গুড মর্নিং গাইজ, কিন্তু গুড মর্নিং নয়, আসলে বেড মর্নিং। ৰাতিপুৱা শুই উঠিয়ে মই খুলিলোঁ ফাৰ্ষ্ট ফেচবুকটো, আৰু ফেচবুকটো খুলি মই এটা পোষ্ট দেখিলোঁ। পোষ্টটো চাই লওকচোন। স্যার, এইটোৱে সেইটো পোষ্ট, গুৱাহাটী মাইনৰ গেংৰেপ ফিল্মড এণ্ড ব্লেকমেইল ফাইভ এছেষ্ট অন ৰাণ। এইটো পেজ মই অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত ইয়াতে আহি গৈছে এইখিনি গোটেইখিনি গুৱাহাটী ইন, মানে এইখিনি পঢ়ি ল'ব আৰু আপোনালোকে চাব। এইখিনি মই গোটেইখিনি পঢ়িলোঁ। পঢ়ি পিনে মই গ'লোঁ ফেচবুকত, যাই মাৰিলোঁ নিউজ লাইভ। নিউজ লাইভ আৰু সেই পেজটো চাই এইপিনে মই ইয়াতে চাৰ্চ কৰিলোঁ আৰু দেখিলোঁ এইটো ভিডিঅ'। আৰু এইটো ভিডিঅ' অলপ শুনকচোন, তাৰপিছত মই গোটেইখিনি কৈ আছোঁ। গাড়ীত দলবদ্ধ ধৰ্ষণৰ বলি কিশোৰী, পানবেলা মহিলা থানাত ৰুজু গোচৰ, পাঁচ বলাৎকাৰীৰ বিৰুদ্ধে ৰুজু গোচৰ, নিকি আলী, ফাইজুল আলী, টিংকু আলী, পোনা আলী আৰু ৰাজা আহমেদৰ বিৰুদ্ধে গোচৰ ৰুজু। আঠ মাৰ্চত ৰুজু হৈছিল গোচৰ বলাৎকাৰৰ সময়ত ভিডিঅ'। এতিয়া মই কওঁ, গুৱাহাটীৰ গাড়ীগাঁৱত সংঘটিত হৈছে এটা জঘন্য কাণ্ড, মানে অপৰাধ। আৰু এই জঘন্য কাণ্ডটো সংঘটিত কৰিছে বিকি আলী, ফাইজুল আলী, পিংকু আলী, ৰাজা আলী আৰু পুনা আলী, এই পাঁচজন দুৰ্বৃত্ত বুলিয়ে ক'ব লাগিব। কাৰণ ভাল মাইণ্ডৰ মানুহৰ এনেকুৱা চিন্তা কেতিয়াও নাহে। এজনী ষোল্ল বছৰীয়া ছোৱালী 16 ফেব্ৰুৱাৰী 2022 তাৰিখে বিকি আলী নামৰ এই ল'ৰাজনে নিজ গৃহত লৈ যায় এই ছোৱালীজনীৰ লগত এই জঘন্য কাণ্ড সংঘটিত কৰে। আৰু তাৰ ভিডিঅ' তেওঁৰ মোবাইলত ৰাখি থয়। আৰু ছোৱালীজনীক কয় যদি এই কথা তেওঁ কাৰোবাৰ আগত কয় তেন্তেহ'লে তেওঁৰ ভিডিঅ' ভাইৰেল কৰিব। তাৰপিছত বিকি আলী নামৰ এই নৰবিকাশটোৱে ছোৱালীজনীক ব্লেকমেইল কৰে। ব্লেকমেইল কৰি 19 ফেব্ৰুৱাৰীৰ দিনাখন তেওঁৰ বন্ধু চাৰিজনৰ লগত মিলি এই ছোৱালীজনীক গাড়ীগাঁৱৰ পৰা দূৰত এখন হোটেলত লৈ যায়। আৰু হোটেলত বিকি আলী আৰু তেওঁৰ লোক চাৰিজন, এই পাঁচজনে মিলি ছোৱালীজনীৰ লগত ধৰ্ষণ কৰে। ধৰ্ষণ কৰি তেওঁৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল কৰে। 8 মাৰ্চ তাৰিখে ছোৱালীজনীৰ ঘৰৰ মানুহে এখন আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। আৰু তাৰপিছত পুলিচে কিবা কৈছিলে সেইটো চাই লওকচোন। এটা কেছ ৰিপৰ্ট হৈছিলে, ছোৱালীজনীয়ে দিছিলে, তেওঁ মাইনৰ, যিহেতু আমি নামটো উল্লেখ নকৰোঁ। আৰু সেই বেচিছত আমি তেওঁৰ কেছ ৰেজিষ্টাৰ কৰিছোঁ। ভিডিঅ' ভাইৰেল কৰিব বুলি কিবা দাবী ধমকিও আছিলে, গতিকে আই টি এক্ট এটা আমি লগাইছোঁ, 67B আই টি এক্ট লগাইছোঁ। লিগেল প্ৰচিডিউৰখিনি অলৰেডি কৰিলোঁ, তেওঁক মেডিকেল কৰালোঁ, মানে 164 ৰেকৰ্ড কৰা হ'ল, গোটেইখিনি কৰা হৈছে তেওঁৰ ফালৰ পৰা। কিন্তু আমি একিউজ বিচাৰি আছোঁ এতিয়ালৈকে, অলৰেডি আমি হাউচ চাৰ্চো কৰিছোঁ বা পিঅ' ভিজিটো গোটেইখিনি হৈ গৈছে। কিন্তু যিহেতু এইটো এটা অলপমান চেনচেশ্যনেল কেছ, গেংৰেপটোতো যিহেতু এটা অপৰাধেই হয়, গতিকে সেই অপৰাধীখিনিক আমি ধৰিবলৈ যথেষ্টখিনি কষ্ট কৰি থকা হৈছে। এতিয়ালৈকে বিচাৰি পোৱা হোৱা নাই, কিন্তু আমি নিশ্চয় সোনকালে বিচাৰি পাম। পানবজাৰ মহিলা আৰক্ষী থানাত এখন গোচৰ ৰুজু কৰে গোটেই পাঁচজন এতিয়া বৰ্তমান পলাতক। কিন্তু মই এটা কথা ছোৱালীজনীকো ক'ব বিচাৰোঁ, কাৰণ কিয়, ছোৱালীজনী আগৰ পৰা ওলাকে থাকিব নালাগিছিল। ছোৱালীজনীয়ে প্ৰথমতে মুখ খোলক, অন্তত তেওঁ নিজৰ মাকক ক'ব লাগিছিল। কাৰণ বান্ধৱীক যিমান কথা ক'ব নোৱাৰি সিমান কথা মাক ক'ব পাৰি। যদি আপুনি আপোনাৰ বেষ্ট ফ্ৰেণ্ডজনী মাক কৰি লয় তেতিয়া আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত থমকি ৰ'ব নোৱাৰে। আৰু যিমান যিমান বিপদ নাহক, যিমান দুৰ্গতি নাহক, মাক সদায় তোমাৰ লগত থাকিব। চ'তে কওঁ, যদি কাৰোবাৰ লগত এনেকুৱা ব্লেকমেইল চলি আছে বৰ্তমানেও, তোমালোকে নিজৰ মাক, নিজৰ মাক বেষ্ট ফ্ৰেণ্ড হিচাপে ভাবা। আৰু মাক কোৱা, মায়ে তোমালোকক কেতিয়াও দূৰ নকৰে বা মায়ে তোমালোকক কেতিয়াও একো বেয়াকে নকয়, বৰঞ্চ তোমাক সেই ফাঁচি থকা জালখনৰ পৰা তোমাক উলিয়াই আনিব। কিমান শুনিম আৰু, কিমান শুনিম আৰু, 16 বছৰীয়া ছোৱালীৰ ৰেপ, 10 বছৰীয়া ছোৱালীৰ ৰেপ, 12 বছৰীয়া ছোৱালীৰ ৰেপ। ত' মই প্ৰশাসনৰ ওচৰত এটাই অনুৰোধ জনালোঁ, ধৰ্ষণৰ ক্ষেত্ৰত শাস্তিটো অলপমান বেলেগতকৈ বেলেগ কৰকচোন, অলপমান বেলেগতকৈ বেলেগ, যাতে সেই শাস্তিৰ কথা ভাবি ধৰ্ষণ কৰাৰ আগত গাৰ নোম শিয়ৰি উঠে, তেনেকুৱা এটা শাস্তি ভাবক। বেলেগ নকওঁ, এইটো ভিডিঅ' যিমান পাৰে সিমানখিনি শ্বেয়াৰ কৰিব, যিমান পাৰে সিমানখিনি শ্বেয়াৰ কৰিব, যাতে সকলোৱে চাওক ভিডিঅ'টো। বাই বাই, জয় আই অসম।